নমস্কাৰ মই মীনাক্ষীয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ অনুষ্ঠান আমাৰ ডায়েৰীলৈ লিখি ৰাখিবলৈ কিছু ভাল লগা কথা আমাৰ ডায়েৰীৰ পাতত মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰক কেন্দ্ৰ কৰি আমাৰ জীৱন আমাৰ জীৱিকা সভ্যতা সদায় নদীকেন্দ্ৰিক হয় সেইবাবে আমাৰ সভ্যতাও গঢ়ি উঠিছে ব্ৰহ্মপুত্ৰক কেন্দ্ৰ কৰি আমাৰ সংস্কৃতি গঢ়ি উঠিছে মহাবাহু ব্ৰহ্মপুত্ৰক কেন্দ্ৰ কৰি মহাবাহুক আশ্ৰয় কৰি নানা জাতি উপজাতিয়ে সমন্বয় আৰু সমাহাৰ প্ৰক্ৰিয়াৰে গঢ়ি তুলিছে বৃহত্তৰ অসমীয়া জাতি আমাৰ আশা ভৰসা সম্ভাৱনাৰ স্থলী এই ব্ৰহ্মপুত্ৰ বহিৰ্বিশ্বৰ লগত আমাৰ সম্পৰ্ক স্থাপনৰ বাবে আজি ব্ৰহ্মপুত্ৰৰ বুকুত নিৰ্মাণ কৰা হ'ল কেইবাখনো দলং শৰাইঘাট দলং কলীয়া ভোমোৰা দলং বগীবিল দলঙে সুচল কৰি তুলিলে আমাৰ যোগাযোগ আৰু যাতায়াত ব্যৱস্থা মাজুলী যোৰহাট সংযোগী দলং ধুবুৰী ফুলবাৰী দলঙেও অনাগত দিনত আমালৈ কঢ়িয়াই আনিব প্ৰশান্তিৰ বতৰা ব্ৰহ্মপুত্ৰৰ বুকুত খনন কৰি মহাবাহুৰ গভীৰতা আৰু বঢ়াই তোলা হৈছে সুগম কৰি তোলা হৈছে জলপথ যি জলপথেৰে অনাগত দিনত আমি ব্যৱসায় বাণিজ্য কৰি চহকী কৰিব পাৰিম আমাৰ বাণিজ্য ক্ষেত্ৰখনক আমাৰ সভ্যতালৈ যাতে প্ৰলয়ংকাৰী বানে ভাবুকি কঢ়িয়াই আনিব নোৱাৰে তাৰ বাবে ব্ৰহ্মপুত্ৰৰ বুকুত লোৱা হৈছে বিজ্ঞানসন্মত ব্যৱস্থা নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা হৈছে ব্ৰহ্মপুত্ৰৰ পানী ঠায়ে ঠায়ে স্লুইচ গেট আৰু মথাউৰি নিৰ্মাণৰ ব্যৱস্থা আমাৰ বাবে হৈ পৰিছে আশীৰ্বাদ আমাৰ বিদ্যুৎ নাটনিৰ পৰিমাণ কমাবলৈ ব্ৰহ্মপুত্ৰৰ বুকুত জলবিদ্যুৎ উৎপাদনৰ বাবেও কৰা হৈছে ব্যৱস্থা ব্ৰহ্মপুত্ৰক বাদ দি আমি ভাবিব নোৱাৰো কোনো কথা আমাৰ সভ্যতা আমাৰ জীৱন আমাৰ গীত কবিতা সকলোতে বৈ আছে মহাবাহু ব্ৰহ্মপুত্ৰ তুমি বৈ থকা নিৰৱধি হে মহাবাহু আমাৰ বাবে সদায় আশীৰ্বাদ হৈ অসমীয়া জাতিৰ আয়ুস আৰু পৰিচয় হৈ লিখি যাম মাথো তোমাৰ কথা আমাৰ ডায়েৰীৰ পাতে পাতে ধন্যবাদ